নমস্কার, মোৰ নাম শ্ৰী জ্যোতিষগৰ তালুকদাৰ। মই নলবাৰী জিলাৰ কৰিয়া গাঁৱত থাকোঁ আৰু মই তাতে থকা কৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পঢ়োঁ। মই বৰ্তমান দশম শ্ৰেণীত পঢ়ি আছোঁ আৰু মই 2021 চনৰ 18 জুলাইত হোৱা গ্যান পাণ্ডা স্কলাৰশ্বিপ টেষ্ট এক্সাম দিছিলোঁ আৰু মই আজি তাত 6 নম্বৰ স্থান পাইছোঁ। মই স্থানটো পাই খুব ভাল লাগিছে মোৰ। বিশেষকৈ মই অনুপ্ৰাণিত হৈছোঁ আগলৈ মই ভাল ৰিজাল্ট কৰিবলৈ। মই পোনপ্ৰথমে গ্যান পাণ্ডাৰ বিষয়ে মোৰ দাদাৰ মুখত শুনিছিলোঁ আৰু তেওঁ মোক কৈছিল গ্যান পাণ্ডাৰ কথা। আৰু মই তাত 2020 চনতে মই ডাউনলোড কৰিছিলোঁ যেতিয়া মই নৱম শ্ৰেণীত পঢ়ি আছিলোঁ। আৰু মই তেতিয়া ভাবিছিলোঁ যে মই 2021 চনত গ্যান পাণ্ডাত মই ল'ম। আৰু সেয়ে মই দশম শ্ৰেণীত পোৱাৰ লগে লগে মই গ্যান পাণ্ডাত থকা যিহেতু গ্যান পাণ্ডাৰ সকলো বিষয়ৰে ছেকশ্যন 1 টু 3 সেয়ে মই সেয়া চাইছিলোঁ আৰু চাই মোৰ খুব ভাল লাগিছিল। বিশেষকৈ উচ্চ গণিত আৰু গণিত বিষয়টো ছাৰসকলে খুব ভালদৰে পঢ়ায় শিকায় আৰু নোৱাৰিলে তাত ডাউট সুধিব পৰা অপশ্যনো আছে। গতিকে গ্যান পাণ্ডা এটা খুব ভাল এপ, তাত পঢ়ি সকলো ছাত্ৰ ছাত্ৰীয়ে উপকৃত হ'ব পাৰে। আৰু মই মোৰ লগৰ বন্ধু বান্ধৱীকো কৈছোঁ যে গ্যান পাণ্ডা বুলি ভাবে ভাল এপ এটা আছে, তাত তোমালোকে ল'ব পাৰিবা, তাত পঢ়িলে ভালকৈ উপকৃত হ'ব পাৰি। সেয়েহে গ্যান পাণ্ডা এটা ভাল এপ। মই যিহেতু দশম শ্ৰেণীত পঢ়ি আছোঁ গতিকে মই HLC বিষয়ে মোৰ সিমান এটা অভিজ্ঞতা নাই। গতিকে মই সাধাৰণতে কিমান সময় পঢ়িছোঁ তাতকৈ মই সেই সময়খিনিত কিমান ভালদৰে পঢ়িছোঁ তাতহে বেছি গুৰুত্ব দিওঁ। গতিকে মই এটা কথা ক'ম যে সকলোৱে নিয়মিতভাৱে পঢ়ি যাব লাগে। আৰু 2022 চনত যিসকল বন্ধু বান্ধৱীয়ে মোৰ লগতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব সকলোলৈ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু সকলোৱে মোকো আশীৰ্বাদ কৰক যাতে মই ভৱিষ্যতে এটা ভাল ৰিজাল্ট কঢ়িয়াই আনিব পাৰোঁ। সেয়াই ক'ম। ধন্যবাদ।